হেল্ল' বন্ধু বান্ধৱীসকল, ফাইনেলি হৰ্ণ আহি পালে। এতিয়া শ্যামলৈ বিৰাট জোৰে আটা মাৰিব এই এটা হৰ্ণ। তাৰপিছত ইয়াতে অৰিজিনেল লগোৱা আছে, এতিয়া আমি ডুৱেল হৰ্ণ লগাম। কেনেকুৱা ধৰণে লগাওঁ ডুৱেল হৰ্ণ এতিয়া এ টু জেড গোটেইখিনি আপোনালোকে ভিডিঅ'টো দেখিবলৈ পাব, গতিকে ভিডিঅ'টো শেষলৈ এনজয় কৰি থাকক। গতিকে আহকচোন, এতিয়া আমি ইয়াক কেনেকৈ ফিট কৰিব লাগে সেইখিনি জানো। বহুত বিচাৰ খচাৰ কৰিছোঁ কিন্তু ডমিনাৰ 400ৰ কাৰণে হৰ্ণ নাপালোঁ। ডমিনাৰ 400ৰ হৰ্ণটো এভেইলেবলেই নাই, মানে দুখন তিনিখনমান দোকানত চাইছোঁ। এতিয়া আমি এইটো 250ৰ হৰ্ণটো লৈ আহিছোঁ, ডমিনাৰ 250ৰ। কিন্তু 400তকৈ 250ৰ হৰ্ণটো অলপ বেছি টেংটেঙীয়া, গতিকে দুটা লগাই দিম। এতিয়া একদম মানে ধামাকা এটা পাৰিব। তো বন্ধু বান্ধৱী, কল হৰ্ণটো ফিট কৰাৰ আগতে আমাক কেইটামান ক্লিপ লাগিব, এনেকুৱা ধৰণৰ হৰ্ণ ক্লিপ লাগিব। আৰু এইকেইটা 1mm ৱায়াৰিং তাঁৰেৰে মই বনাই লৈছোঁ, মানে অলপ হেভি তাঁৰ লাগিব। আৰু ইয়াৰ এটা ডায়েগ্ৰাম আছে, সেই ডায়েগ্ৰামটো কেনেকুৱা ধৰণে কি কাম কৰিব দেখুৱাই আছোঁ। তো গাইছ, এইটো হ'ল আমাৰ ডুৱেল হৰ্ণৰ ৱায়াৰিং ডায়েগ্ৰাম। এনেকুৱা ধৰণৰ আমাক ৰিলে এটা লাগিব, ইয়াতে 4-pin ৰিলে 5-pin পায়, কিন্তু মই 4-pin ব্যৱহাৰ কৰি আছোঁ, মিণ্ডা কোম্পানীৰ। আৰু হৰ্ণটো আমাৰ মিণ্ডা কোম্পানীৰে হয়। তাৰপিছত এইটো হ'ল বাইকৰ বেটেৰী, আৰু এইটো হ'ল বাইকৰ হৰ্ণ চুইচ, আৰু এই দুটা হ'ল হৰ্ণ, এটা অৰিজিনেল আৰু এটা মই ডমিনাৰ 250ৰ এই যিটো আপোনালোকক দেখুৱালোঁ সেইটো। এতিয়া ৱায়াৰিংটো চাই লওক কেনেকুৱা ধৰণে কাম কৰিব। আমি হৰ্ণৰ দুয়োটা বস্তু এনেকুৱা ধৰণে ক্লিপেৰে আমি দুয়োটাকে লগাই দিম। এনেকুৱা এই ক্লিপকেইটা আপোনালোকে 5 টকাকৈ কিনিব পাব, এই এটা ক্লিপত 5 টকাকৈ লৈছে। তাৰপিছত ইয়াতে 1mm তাৰেদি অলপ হেভি লাগিবতো, কাৰণ হৰ্ণটো অলপ জোৰে বাজিলে অলপ পাৱাৰটো কনজামশ্যন বেছি হ'ব, গতিকে অলপ হেভি তাঁৰ লাগিব। এনেকুৱা ধৰণে দুটা ক্লিপ বনাই লৈছোঁ, এই এডাল, তাৰপিছত এই এডাল। তাৰপিছত ইয়াৰ পৰা এডাল যাব বেটাৰীৰ নিগেটিভলৈ, আৰু এডাল যাব এই ৰিলেটোলৈ। এতিয়া ৰিলেটো আপোনালোকক দেখুৱাইছোঁ, এইটো হ'ল হৰ্ণ ৰিলে, আৰু ইয়াৰ এইটো হ'ল হৰ্ণ ৰিলে। ইয়াৰে চাওক পিন কনফিগাৰেশ্যন কি কি দিয়া আছে চাই লওক আপোনালোকে, মানে ইয়াতে 87 দিয়া আছে, 86, 87, 85 আৰু 30। আৰু ইয়াতে কোনকেইটা কি আছে সেইটো ইয়াতে চাই ল'ব ভালকৈ। 86 আৰু 85টো হ'ল কইল, মানে আমি ইয়াতে এই চুইচৰ পৰা যি দুটা অৰিজিনেল হৰ্ণৰ লগত দুটা ক্লিপ আহে, সেই ক্লিপকেইটা আমি 86 আৰু 85ত দিব লাগিব। তাৰপিছত আমি দিব লাগিব এই বেটাৰীৰ পৰা পজিটিভ, ইয়াতে এটা কানেকশ্যনত, এইটো কানেকশ্যনত, আৰু এই হৰ্ণ ৰিলেটোৰ 30 আৰু 87 পিনত আমি ইয়াৰ পৰা এডাল বেটাৰী পজিটিভৰ পৰা এডাল তাঁৰ নিব লাগিব, সেইটো দিব লাগিব আমি 87 বা 30ত। আৰু এই হৰ্ণৰ পৰা এডাল নি পেলাই আমি ইয়াতে 30 বা 87ত যিকোনো এই ইয়াত বা ইয়াতে কানেক্ট কৰি দিলে হৈ যাব। তাৰপিছত আমি যেতিয়া চুইচটো লগাম, এই কইলটো এক্টিভেট হ'ব, এক্টিভেট হ'লে এই কানেকশ্যনটো ইয়াতে কানেক্ট হৈ যাব। তাৰপিছত আমাৰ হৰ্ণটো পেঁ পেঁ কৰি বাজি থাকিব। গতিকে এতিয়া আমাৰ চামলক গোটেই খুলিব লাগে, আপোনালোকে চাই থাকক কেনেকুৱা ধৰণে কেনেকুৱা আটা পাৰে। তো অনুসন্ধানসকল, আমি হৰ্ণটো এক্সেছ কৰাৰ কাৰণে এই টেংকিটো খুলিব লাগিব, এইখিনি গোটেই এইখিনি খুলি দিছোঁ। এতিয়া এইখিনি খুলিব লাগে, ইয়াৰে নটকেইটা খুলিলোঁ, বাকী দুটা আছে, এই এটা আৰু এইফালে এটা। এইখিনি খুলিলে গোটেইটো সলকি আহিব। তো গাইছ, এইখিনি কথা খুলি ল'লোঁ। এইখিনি খোলাৰ পিছত এতিয়া ইয়াক প্ৰথমতে ফিটিং কৰি লওঁ। আৰু আমি ফিটিং কৰিম এই ইয়াতে ৰেডিয়েটৰৰ যে এইটো নট আছে নহয়, ইয়াতে ইয়াতে অলপ মডিফাই কৰি লৈছোঁ। এইখিনি আগতে চিধা আছিল কিন্তু অলপ কাটি লৈ পেলাই তাৰমানে ইয়াতে ধুনীয়াকৈ যাতে সোমাই যায় ধুনীয়াকৈ, এনেকৈ ফিট কৰিব লাগিব যাতে এই ইয়াতে টাচ নহয়। এতিয়া এইটো চেক কৰিব লাগিব টাচ হয় নে নহয়। তো গাইজ, পারফেক্টলি হয়ে গেল, একো টাচ নহয় ইয়াতে। এটা ধুনীয়াকৈ ইয়াক নটটো টাইট দি পেলাই ক্লিপকেইটা লগাই দিম। তো গাইজ, ইয়াতে কমপ্লিট হ'ল। ইয়াত চাওক কি ধুনীয়া দেখা পাইছে, দুটা দুটা হৰ্ণ। এতিয়া সেই কিমান জোৰে আটা পাৰে, ধুনীয়াকৈ একদম টাইট ফিট কৰি দিলোঁ, ইয়াতো একো নালাগে। এতিয়া কথা হ'ল এই ক্লিপকেইটা সৰুকাই আমি ৰিলেটো কানেক্ট কৰিব লাগিব ইয়াতে। এতিয়া সেইটো দেখুৱাই আছোঁ ৰ'ব, ৰিলেটো বেয়া হৈছে, ৰিলেটো কানেক্ট কৰি দেখুৱাই আছোঁ আপোনালোকক। প্ৰথমতে যে কৈছিলোঁ ৰিলে, সেই এই তাঁৰ দুডাল আমি ইয়াতে আৰু ইয়াতে কানেক্ট কৰিব লাগিব দুটা। এই ৰিলেটো ধুনীয়া কাম কৰিছে চাব, মই ইয়াতে হৰ্ণৰ চুইচটো লগাম, ইয়াতে চাব, চাউণ্ড এটা শুনিব আপোনালোকে, শুনিছে নহয়, ইয়াত চাওক, মানে ৰিলেটো সুন্দৰভাৱে কাম কৰিছে। এতিয়া সেই ক্লিপকেইটা লগাই দিওঁ আপোনালোকক, যে দেখুৱাইছিলোঁ এই ক্লিপকেইটা, এই ক্লিপকেইটা একদম ধুনীয়াকৈ সেই দুটা হৰ্ণ কানেক্ট কৰি পেলাই আপোনালোকক দেখুৱাই আছোঁ।
তো বন্ধু বান্ধব সকল চাওক, দুটা একদম ইন্টারকানেক্ট করে দিল ধুনিয়াকে। এতিয়া আমি জায়গা বিচারিব লাগিল এই রিলেটোর কারণে, রিলেটো কোনখিনি জায়গা ফিট করা যায় ধুনিয়াকে ফিট করব লাগিব যাতে অকল লতপতন হয়। এতিয়া আমার এই কানেকশন কিটা যে আছে, এই ইয়ারে এটা কানেকশন এই রিলেটোর যাব, এই রিলেট যাব আর রিলের পর এডাল তার তালৈকে যাব, আর সেই তারডাল আছে আমার এইডাল, এইডাল মানে পজিটিভত যাব ব্যাটারির, এই রঙা যে আছে ইয়াতে আহিব, আর এইডাল কলা যে টেপ মারা আছে এইডাল যাব নেগেটিভত। এই ভিতর দিয়ে এনেকে ধুনিয়াকে তালৈকে নিব লাগিব। ইয়াতে চাওক একদম ভিতর দিয়ে লৈ গৈছোঁ, অলপ ব্ল্যাক টেপ মারি দিওঁ, তাৰমানে কলাৰ লগত ৰঙা অলপ মিচমেচ হৈ আছে, তো গতিকে ব্ল্যাক টেপ মাৰি দিওঁ ইয়াতে। তো বন্ধু বান্ধৱীসকল, এতিয়া টেষ্টিং টাইম। ইয়াত বাহিৰে দিয়ে হেৰিখিনি তাঁতডাল আনি পেলাই ইয়াতে টেষ্টিং কৰিম। ব্ল্যাকডাল লগাই দিছোঁ, এতিয়া ৰঙাটো চাব, মই চাবিটো দি দিম, বাকী ৰিলেটো চব কি ধুনীয়া একদম প্ৰফেচনেলি হৈ গৈছে। এতিয়া এইডাল অলপমান এনেকৈ ধৰি থাকিম, চাউণ্ড শুনিব দেই, চাউণ্ড শুনিব, সরি ইয়াতে অলপমান হেৰি হৈ আছে মানে স্পার্ক হৈ আছে, গতিকে এইটো অলপমান টিপি ধৰিব লাগিব। এতিয়া আপোনালোকে চাউণ্ড শুনিব, কেনেকুৱা চাউণ্ড, একদম ধামাকা হৈছে, ধামাকা মানে এবাৰ ছিংগল ছিংগল চাউণ্ড শুনো আপোনালোকক, মানে অৰিজিনেল আগৰটো কেনেকুৱা আছিল আৰু 250ৰটো কেনেকুৱা, ছিংগল ছিংগলকে শুনাম। আপোনালোকে এতিয়া 250ৰ চাউণ্ডটো শুনিব, মানে যিটো নতুন লগাইছোঁ সেইটোৰ চাউণ্ডটো শুনিব দেই। এতিয়া 400ৰ চাউণ্ডটো শুনাম, এইবার এই রিলেটো ফিটিং করার জায়গা পাওয়া নাই, মানে নাট বিচারি পাওয়া নাই, তো ইয়ার কারণে জিপ টাইডে ইয়াতে ধুনিয়াকে প্যাকিং করে ছড়িম যাতে লড় সরণ হয়, আর তলফালে একটা আঠা লগাই দিম 3M টেপ। তো একবার চেক করক, চেক দিস আউট গাইস। তো ফাইনালি গাইস আমার শামলর দুটা হর্ন লগা কমপ্লিট হয়ে গেল, এটা এই বিরাট জোরে আটা পারিব, ইয়া কমপ্লিট গোটা প্যাকিং করে দিল। লাস্ট টাইম আপনার একটা শট দেখাও, ইয়ারে সাউন্ডটু শুনাই আছো, চাবি অন করিলো, এইবার শুনিব 1 2 3 কেনেকুয়া সাউন্ড, খাতারনাক না একদম। তো অনুসকল আমার সামলর সাউন্ডটা চাই কেনেকুয়া বলে আপনার কমেন্ট করে জানাবো, বাকি নেক্সট ভিডিও চাই থাকবে, স্টে টিউন উইথ মি।